เฮ้ยลาบาดกสุบาดเอโอพกาบิลาসকলোৰ ভালে আছে মোৰো ভাল মোৰ নতুন এটা ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ শেষৰলৈকে চাব আৰু আজি ভিডিঅ'টো ক'ত যাওঁ কি কৰোঁ চাই থাকক আজি যাম আচলতে মোৰ লগৰ এজনীৰ বিয়া আছে তাতে যাম আৰু এতিয়া মই ওলাম তো ভিডিঅ'টো চাই থাকক আৰু মেকআপ কৰিব আমাৰ মেকআপ আৰ্টিষ্টে মানে মোৰ ভণ্টি আৰু তো চাই থাকক ভিডিঅ'টো আপোনালোকক বস্তু এটা দেখাম ভিতৰত জীয়া এজনী সোমালে ভাবিছোঁ ধৰি চাওঁ আৰু ওলাইও দি বহুত কষ্ট পাই আছে এয়া ভণ্টিয়ে মোক এতিয়া মেকআপ কৰি দিব কেনেকৈ মেকআপ কৰিব গম নাপাওঁ গোটেই বস্তু ওলাই ৰাখিছে ভাইটিয়ে থৈ আহিবগৈ এডোখৰ মানে য'ত বিয়া হৈছে আৰু তাতে চাই থাকক ভিডিঅ'টো আপোনালোকে এয়া পাই গ'লোহি আমি ভাইটিয়ে থৈ গ'লহি আৰু তাইৰ বিয়া ইয়াতে দিয়া হৈছে ঘৰত মানে বহুত বৰষুণ দি আছিলে সেইটো কাৰণে অসুবিধাৰ কাৰণে ইয়াতে দিয়া হ'ল বিবাহ ভৱন এয়া আমাৰ কইনা পাই গ'লোহি Oh
দৰাহি পাবই আৰু এতিয়া আমি ৰাস্তাত ৰৈ আছোঁ দৰাৰ কাৰণে, দৰা গাগুচিম ভাবিছোঁ। আৰু বহুত মানুহ আছে ইয়াতে, লগৰ বা ভণ্টি, আৰু এফালে খুৰীহে, দুখন গেট হ'ব আৰু এতিয়া। ভাঙি ভাঙি
Thank you.